নমস্কার মজিতর, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামিজ চলনশীল ইউটিউব চেনেল। বন্ধুসকল, বলগতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ভাৰত আহি পালে কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। কৰ্ণাটকত আক্ৰান্ত হৈছে দুজন লোক। কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট B.1.1.529 অমিক্ৰন বিশ্বৰ সন্মুখত এক নতুন বিপদ হৈ থিয় দিছে। বিশ্ব স্বাস্থ্য সংস্থাই অমিক্ৰনক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে। কৰোণাৰ এই নতুন ভেৰিয়েণ্ট এতিয়া ভাৰততে পহৰলৈ আহিছে। বিগত 24 ঘণ্টাত কৰোণাৰ অমিক্ৰন ভেৰিয়েণ্টত দুজন লোক আক্ৰান্ত হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ যুটীয়া সচিব লাভ আগৰৱালাই বৃহস্পতিবাৰে সংবাদমেলত কয় যে কৰোণাৰ অমিক্ৰন ভেৰিয়েণ্টৰ 2টা ঘটনা ধৰা পৰিছে কৰ্ণাটকত। পৰৱৰ্তী খবৰ, অসমত সুৰক্ষিত নহয় গজৰাজ। হাতীৰ অস্বাভাৱিক মৃত্যু হোৱা ৰাজ্যৰ শীৰ্ষত অন্যতম অসম। অসমত সুৰক্ষিত নহয় গজৰাজ। যোৱা 10টা বছৰত কৰ্ণাটক আৰু উৰিষ্যাৰ পিছতে অসমত বিদ্যুৎ স্পষ্ট হৈ মৃত্যু হৈছে সৰ্বাধিক হাতীৰ। 31 ডিচেম্বৰ 2021লৈকে যোৱাটো দশকত অসমত বিদ্যুৎ স্পষ্ট হৈ নিহত হৈছে 129টা হাতী। মানৱ সৃষ্ট পৰিস্থিতিত হাতীৰ মৃত্যুৰ তালিকাত দ্বিতীয় স্থানত আছে অসম, শীৰ্ষত আছে কৰ্ণাটক আৰু উৰিষ্যা। 2খন ৰাজ্যতে মৃত্যু হৈছে 133টা হাতীৰ। এখন তথ্যজনৰ আইনৰ অধীনত দাখিল কৰা আবেদনৰ প্ৰত্যুত্তৰ প্ৰদান কৰি কেন্দ্ৰীয় পৰিৱেশ, বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ে এই কথা প্ৰকাশ কৰিছে। অন্যহাতে ৰেলে খুন্দিয়াই হাতী মৰাৰ তালিকাৰ শীৰ্ষত আছে অসম। যোৱা 10টা বছৰত সেইধৰণে অসমত মৃত্যু হৈছে 62টা হাতীৰ। চুবুৰীয়া পশ্চিমবংগত ৰেলে খুন্দিয়াই মাৰিছে 57টা হাতী। চোৰাং চিকাৰীৰ হাতত যোৱা 10টা বছৰত হাতীৰ মৃত্যু হোৱাৰ তালিকাৰ শীৰ্ষত আছে উৰিষ্যা। উৰিষ্যাত চোৰাং চিকাৰীয়ে মাৰিছে 49টা হাতী। অসমত বিহকুৱাই হাতী মৰা হৈছে 32টা, যিটো দেশৰ ভিতৰতে সৰ্বাধিক। সমগ্ৰ দেশতে যোৱা 10টা বছৰত মৃত্যু হৈছে 1160টা হাতীৰ। তাৰে বিদ্যুৎ স্পষ্ট হৈ মৰিছে 741টা হাতীৰ। ৰেলে মহতিয়াই মাৰিছে 186টা। চোৰাং চিকাৰীৰ হাতত প্ৰাণ গৈছে 169টাৰ আৰু বিহকুৱাই মৰা হৈছে 64টা হাতীক। 2017 চনত কেন্দ্ৰীয় চৰকাৰে কৰা গণনা মতে দেশত 29,964টা বনৰীয়া হাতী আছে। ৰেলে মহতিয়াই হাতী মৰা প্ৰতিৰোধ কৰিবলৈ ইতিমধ্যে ৰেল আৰু বন মন্ত্ৰালয়ৰ মাজত এখন সমন্বয় সমিতি গঠন কৰা হৈছে। পৰৱৰ্তী খবৰ, অসমত প্ৰায় 700 মাদ্ৰাছা বন্ধ কৰা হৈছে। বাকী মাদ্ৰাছাবোৰ নাৰ্ছিং স্কুল আৰু ইঞ্জিনিয়াৰিং কলেজলৈ ৰূপান্তৰ কৰা হ'ব। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত বিজেপি চৰকাৰ অহাৰ পিছতে বন্ধ হৈছে প্ৰায় 700 মাদ্ৰাছা। এই মাদ্ৰাছাসমূহক সাধাৰণ স্কুললৈ পৰিণত কৰা হৈছে। বাকী যিবোৰ মাদ্ৰাছা আগন্তুক দিনত পৰ্যায়ক্ৰমে বন্ধ হ'ব, সেইবোৰ নাৰ্ছিং স্কুল, ইঞ্জিনিয়াৰিং কলেজলৈ ৰূপান্তৰ কৰাৰ পৰিকল্পনা আছে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যম নিউজ 18ৰ চপাল অনুষ্ঠানত এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই কয় যে মাদ্ৰাছা শিক্ষাই মৌলবীৰ সৃষ্টি কৰে, ডাক্তৰ ইঞ্জিনিয়াৰ সৃষ্টি নকৰে। এই ব্যৱস্থাৰ বাবে মুছলমান ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ মৌলিক অধিকাৰ খৰ্ব হৈ আছিল। এতিয়া যদি অসমৰ মুছলমান সমাজৰ পৰা অধিক ডাক্তৰ ইঞ্জিনিয়াৰ ওলায়, তেন্তে ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে? মাদ্ৰাছাত পৰা ছাত্ৰ ছাত্ৰীৰ মনৰ কথা শুনি তেওঁলোকৰ ৰায় লৈ এই সিদ্ধান্ত লোৱা হৈছিল। এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। একে সময়তে আমাক মিয়াৰ ভোট নালাগে বুলি কৰা মন্তব্যক লৈ সোধা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মই বিচাৰিলে তেওঁলোকে বিজেপিক ভোট দিব নেকি, কিন্তু এটা সময়ত এনে এটা পৰিৱেশ হ'ব যে তেওঁলোকে আমাক ভোট দিব। নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ প্ৰসংগত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতত হিন্দু সভ্যতা আছিল আৰু হিন্দু সভ্যতা থাকিব। বিশ্বৰ যিকোনো প্ৰান্তত যদি হিন্দু সম্প্ৰদায়ৰ লোকসকল পীড়িত হয় অথবা ধৰ্মীয় অত্যাচাৰৰ বলি হয়, তেন্তে তেওঁলোকে তেওঁলোকৰ মাতৃভূমিলৈ ঘূৰি অহাৰ অধিকাৰ থাকিব লাগে। সেইকাৰণে মই সদায় নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা সমৰ্থন কৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মমতা দিদিয়ে বাংলাদেশৰ বঙালী হিন্দুসকলক আদৰণি নজনাব পাৰে, কিন্তু তেওঁৰ ভায়েকৰ কথা শুনিব লাগিব। বায়েকসকলে ভায়েকৰ কথা শুনেই, ভায়েকসকলে কিন্তু বায়েকৰ কথা নুশুনে। 2014 হৈছে কাৰ কাট অফ সময়, যিটো মই নিৰ্ধাৰণ কৰা নাছিলোঁ, কিন্তু মই বিশ্বাস কৰোঁ যে হিন্দুসকলে 100 বা 50 বছৰৰ পাছতো ভাৰতলৈ অহাৰ অধিকাৰ থাকিব লাগে। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, আজিৰে পৰা অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব দিল্লীৰ সকলো বিদ্যালয়।
দিল্লীত বায়ু প্ৰদূষণৰ বাবে পুনৰ অনিৰ্দিষ্টকাললৈ সকলো বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে। দিল্লীৰ পৰিৱেশ মন্ত্ৰী গোপাল দায়ে বৃহস্পতিবাৰে এই কথা ঘোষণা কৰে। 3 ডিচেম্বৰ 2021 শুকুৰবাৰৰ পৰা পৰৱৰ্তী জাননী প্ৰকাশ নকৰা পৰ্যন্ত দিল্লীৰ সকলো বিদ্যালয় বন্ধ থাকিব। উচ্চতম ন্যায়ালয়ে দিল্লী চৰকাৰক জ্যেষ্ঠসকলে ঘৰৰ পৰা কাম কৰি থকাৰ সময়ত কিয় শিশুসকলক বিদ্যালয়লৈ যাবৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছে বুলি প্ৰশ্ন কৰাৰ পাছতে দিল্লী চৰকাৰে অনিৰ্দিষ্টকাললৈ সকলো বিদ্যালয় বন্ধ ৰখাৰ কথা ঘোষণা কৰে। উল্লেখযোগ্য যে দেশৰ ৰাজধানী দিল্লীত বিগত সময়ছোৱাত বায়ু প্ৰদূষণৰ মাত্ৰা ক্ৰমাগতভাৱে বৃদ্ধি পাই আহিছে। ইয়াৰ পূৰ্বে দিল্লী চৰকাৰে বায়ু প্ৰদূষণৰ বাবে কিছুদিনৰ বাবে বিদ্যালয়সমূহ বন্ধ ৰখাৰ নিৰ্দেশ দিছিল। পৰৱৰ্তী খবৰ, বিশ্বজুৰি কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ ভয়াৱহ সংক্ৰমণ। অমিক্ৰনৰ বাবে দক্ষিণ আফ্ৰিকাত ঘোষণা কৰা হৈছে লকডাউন। বিশ্বজুৰি কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ ভয়াৱহ সংক্ৰমণ। অমিক্ৰনৰ বাবে দক্ষিণ আফ্ৰিকাত ঘোষণা কৰা হৈছে লকডাউন। অমিক্ৰনৰ গ্ৰাসত পৰিছে সমগ্ৰ দক্ষিণ আফ্ৰিকা। শেহতীয়া পৰিস্থিতিক কেন্দ্ৰ কৰি ঘোষণা কৰা হৈছে লকডাউন। দোকান পোহাৰ বজাৰ সকলো বন্ধ কৰি দিয়া হৈছে। জনশূন্য হৈ পৰিছে সমগ্ৰ দক্ষিণ আফ্ৰিকাৰ ৰাজপথ। প্ৰথম পৰ্যায়ৰ লকডাউন মানি চলিছে দক্ষিণ আফ্ৰিকাৰ জনতাই। ঘৰতে বন্দী হৈ আছে অধিকাংশ লোক। দক্ষিণ আফ্ৰিকাত 5টাকৈ পৰ্যায়ত লকডাউন ঘোষণা কৰাৰ সম্ভাৱনা আছে। 25খন দেশলৈ বিয়পি পৰিছে এই অমিক্ৰন ভেৰিয়েণ্ট। 70খন দেশে ভ্ৰমণত নিষেধাজ্ঞা আৰোপ কৰিছে। আফ্ৰিকাৰ বটছোৱানাত প্ৰথমে অমিক্ৰন চিনাক্ত হৈছিল। বিশ্ব স্বাস্থ্য সংস্থা চমুকৈ WHO-ই অমিক্ৰনক উদ্বেগজনক বুলি অভিহিত কৰিছে। দক্ষিণ আফ্ৰিকা, অষ্ট্ৰেলিয়া, অষ্ট্ৰিয়া, বেলজিয়াম, কানাডা, চেক গণৰাজ্য, ডেনমাৰ্ক, ফ্ৰান্স, জাৰ্মানী, হংকং, ইজৰাইল, ইটালী, জাপান, নেডাৰলেণ্ড, পৰ্তুগাল, স্পেইন, ছুইডেন, UK আৰু নাইজেৰিয়াত বিয়পিছে কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। পৰৱৰ্তী খবৰ, কোন বনেগা কৰোৰপতি চমুকৈ KBC-ৰ মঞ্চত উজলিল অসমৰ ৰাজনন্দিনী কলিতা। জিকিলে 50 লাখ টকা, অমিতাভ বচ্চনে জনালে অভিনন্দন। জনপ্ৰিয় ৰিয়েলিটি শ্ব' কোন বনেগা কৰোৰপতিত উজলিল এগৰাকী অসম কন্যা। 50 লাখ টকা জিকিলে 14 বছৰীয়া ৰাজনন্দিনী কলিতাই। ৰাজনন্দিনী কলিতাৰ ঘৰ গুৱাহাটীত। ৰাজনন্দিনীৰ জীৱনৰ লক্ষ্য ভাৰতৰ ৰাষ্ট্ৰপতি হোৱা। KBC-ৰ মঞ্চত 14 বছৰীয়া কণমানিজনীৰ বাকপটুতা দেখি মুগ্ধ হৈ পৰিল মেগাষ্টাৰ অমিতাভ বচ্চন। অমিতাভ বচ্চনে ৰাজনন্দিনীক অভিনন্দন জনোৱাৰ লগতে ভৱিষ্যত জীৱনৰ বাবেও শুভেচ্ছা জ্ঞাপন কৰে। পৰৱৰ্তী খবৰ, অসম আৰক্ষীৰ পুনৰ এনকাউণ্টাৰ। হাজোত অভিযুক্তক এনকাউণ্টাৰ কৰি হত্যা কৰিলে অসম আৰক্ষীয়ে। মে মাহৰ পৰা ৰাজ্যত এই পৰ্যন্ত 27জন লোকক গুলিয়াই হত্যা কৰিছে অসম আৰক্ষীয়ে। বুধবাৰে যোৰহাট কাণ্ডৰ মূল অভিযুক্ত কলালৰাৰ মৃত্যুৰ বিষয়ত ৰাজ্যত তোলপাল লাগি থকাৰ মুহূৰ্ততে আন এটা এনকাউণ্টাৰৰ কথা পোহৰলৈ আহিছে। মঙলবাৰে কামৰূপ জিলাৰ হাজোত অসম আৰক্ষী অপহৰণ আৰু হত্যাৰ অভিযোগত অভিযুক্তক গুলিয়াই হত্যা কৰাৰ তথ্য পোহৰলৈ আহিছে। এই সন্দৰ্ভত এজন আৰক্ষী বিষয়াই জানিবলৈ দিয়া অনুসৰি হাজোৰ খপনিকুচি গাঁৱৰ বাসিন্দা ছাফিকুল আলীৰ অপহৰণ আৰু হত্যাত জড়িত অভিযুক্তৰ অনুসন্ধান চলাই থকা হৈছিল। নিৰ্দিষ্ট তথ্য লাভ কৰাৰ পিছত আৰক্ষীৰ এটা দলে অভিযুক্তক গ্ৰেপ্তাৰৰ উদ্দেশ্যে তেওঁৰ বাসগৃহলৈ গৈছিল আৰু তেতিয়া অভিযুক্তজনে আৰক্ষীৰ দলটোক লক্ষ্য কৰি গুলীচালনা কৰিছিল বুলি আৰক্ষী বিষয়াজনে সংবাদ মাধ্যমৰ আগত কয়। আৰক্ষী বিষয়াজনে লগতে দাবী কৰে যে অভিযুক্তজনৰ গুলীচালনাৰ বাবে আৰক্ষীয়েও গুলী চলাবলৈ বাধ্য হয় আৰু আৰক্ষীৰ গুলিত তেওঁ আহত হয়। ততাতৈয়াকৈ তেওঁক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা হৈছিল আৰু চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত তেওঁ মৃত্যুবৰণ কৰে বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। ব্যক্তিজনৰ ওচৰত এটা .32 পিষ্টল আৰু 4টা সজীৱ কাৰ্টিজ পোৱা গৈছিল বুলি লগতে আৰক্ষীয়ে সদৰি কৰে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ মে মাহৰ পৰা অসম আৰক্ষীৰ গুলীচালনাত অতি কমেও ৰাজ্যত 27জন লোক নিহত হৈছে। আৰক্ষীয়ে দাবী কৰিছে যে অপৰাধীসকলে অস্ত্ৰ কাঢ়ি নিবলৈ চেষ্টা কৰা বা জিম্মাৰ পৰা পলাই যাবলৈ চেষ্টা কৰাৰ বাবেই গুলীবৰ্ষণ কৰা হৈছে। কিন্তু বিৰোধী তথা সচেতন ৰাইজে এই আৰক্ষী আইন হাতত তুলি লোৱা বুলি অভিযোগ উত্থাপন কৰিছে। তেওঁলোকে দাবী কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধীনত অসম আৰক্ষী এতিয়া মুকলি হত্যাত লিপ্ত হৈছে। ই ৰাজ্যৰ পৰা আইনৰ শাসন অভিযানকে নাকচ কৰিব বুলি অভিযোগ উত্থাপন কৰিছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী হিচাপে শপত লোৱাৰ পিছত হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীয়ে কাম কৰাৰ পেটাৰ্ণ সলনি কৰিব লাগিব বুলি সকিয়নি দিছিল আৰু তাৰ পিছৰ পৰা অভিযুক্তৰ এনকাউণ্টাৰ এটা গতানুগতিক ট্ৰেণ্ড হৈ পৰিছে অসমত। পৰৱৰ্তী খবৰ, অহা 4.5 বছৰৰ ভিতৰত সমাধান হ'ব অসমৰ বানপানীৰ সমস্যা।
বান সমস্যাক লৈ গুরুত্বপূর্ণ মন্তব্য অসম সরকারৰ জলসম্পদ মন্ত্রী পীযুষ হাজরিকাৰ। অহা চাৰে চাৰি বছৰৰ ভিতৰত সমাধান হ'ব অসমৰ বানপানীৰ সমস্যা। স্থায়ীভাৱে বানপানী সমস্যা সমাধানৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে। 80% সমস্যা সমাধান কৰিব পাৰিম বুলি আমি দৃঢ় বিশ্বাসী। 20% ভগৱানৰ ওপৰত থাকিব। বানপানী সমস্যাক লৈ গুৰুত্বপূৰ্ণ মন্তব্য ৰাজ্য চৰকাৰৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ। পৰৱৰ্তী খবৰ। ৰাজীৱ ভৱনত হঠাৎ জনতাৰ ভিৰ। অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ দায়িত্ব ল'লে অংকিতা দত্তই। দিলে অসমৰ অৰ্থনীতি সবল কৰাৰ টিপছ। দীৰ্ঘদিনৰ অন্তত হঠাৎ জীপাল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয় ৰাজীৱ ভৱন। ৰাজীৱ ভৱন চৌহদত ভিৰ কংগ্ৰেছৰ দলীয় নেতাকৰ্মীৰ। বিজেপি চৰকাৰৰ নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ বিৰুদ্ধে যুঁজ দিবলৈ বদ্ধপৰিকৰ অসম প্ৰদেশ যুৱ কংগ্ৰেছ। যুৱ কংগ্ৰেছৰ দায়িত্ব লৈ সৰব সভানেত্ৰী অংকিতা দত্ত তথা কাৰ্যকৰী সভাপতি ৰাতুল পাটোৱাৰী। বাৰ্ষিক 2 কোটি চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিয়া মোদী চৰকাৰৰ কত গ'ল এই ঘোষণা? এই প্ৰশ্ন যুৱ কংগ্ৰেছৰ নতুন নেতৃত্বৰ। কেৱল ইমানেই নহয়, ৰাজ্যৰ অৰ্থনীতি সবল কৰিবলৈ অসমীয়াই সমাজৰ খাদ্যভাস সলনি কৰাৰ টিপছ দিলে অংকিতা দত্তই। পৰম্পৰাগত খাদ্য খাব লাগিব প্ৰতিগৰাকী অসমীয়াই, তেতিয়াহে ৰাজ্যৰ অৰ্থনীতি মজবুত হ'ব। নৱনিযুক্ত সভাপতিৰ এই মন্তব্যৰ বিপৰীতে প্ৰাক্তন তথা বৰ্তমানৰ বিধায়কক লগত লৈ কঠোৰ সমালোচনা ছয়গাঁও সমষ্টিৰ বিধায়ক ৰেকিবুদ্দিন আহমেদৰ। ৰেকিবুদ্দিন আহমেদে কয় যে 5 বছৰত ৰাজীৱ ভৱনত এদিনো নহা লোকে বিচাৰে দলীয় টিকট। এনেলোক চিনাক্ত কৰাটো ভাল। প্ৰথমে দল, তাৰপিছত ব্যক্তিস্বাৰ্থ, অন্যথা টিকট বিচাৰিলে নহ'ব। উল্লেখযোগ্য যে যুৱ কংগ্ৰেছৰ নৱনিযুক্ত প্ৰতিনিধিৰ দায়িত্ব গ্ৰহণ পৰ্বত উপস্থিত থাকে কেন্দ্ৰীয় কেইবাগৰাকীও যুৱ কংগ্ৰেছৰ প্ৰতিনিধি তথা APCCৰ সভাপতি ভূপেন বৰা।